টিভি ভারত অসমৰ তৰফৰ পৰা সকলোকে প্ৰথমে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি যেহেতু নৱবৰ্ষৰ প্ৰথমটো দিন আৰু প্ৰত্যেকজন দেখা পোৱা গৈছে ৰাজ্যৰ চৌদিশে নৱবৰ্ষক আদৰাৰ বাবে নৱবৰ্ষ উদযাপনত ব্যস্ত সকলো আজি এই মুহূৰ্তত মই উপস্থিত আছো ডিমা হাছাও জিলাৰ পানীমূৰ এলেকাত যি পানীমূৰ যি পৰ্যটন ক্ষেত্ৰ আছে পানীমূৰ পৰ্যটন ক্ষেত্ৰত আৰু এই মুহূৰ্তত মই ইটিভি ভাৰত অসমৰ দৰ্শকসকলক দেখুৱাইছো পানীমূৰৰ এই যি জলপ্ৰপাত আছে এই জলপ্ৰপাতৰ বাবে যি পানীমূৰ অঞ্চল পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আৰু এই মুহূৰ্তত দেখুৱাইছো যথেষ্ট লোকৰ ভিৰ হৈছে ইয়াত নৌকা বিহাৰ কৰিছে কোনোবাই আন কোনোবাই দেখা পোৱা গৈছে এই যি জলপ্ৰপাত এই জলপ্ৰপাতৰ পাৰতে দেখা পোৱা গৈছে এসাজ খাব যিহেতু আজি পৰিয়ালৰ লোকৰ সৈতে একেলগে ইয়ালৈকে আহিছে লগে ভাগে এসাজ খাব আৰু যি নতুন বছৰটি উদযাপন কৰিবৰ বাবে ইয়ালৈকে আহিছে বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোক আহি ইয়াত উপস্থিত হৈছে আৰু দেখুৱাইছো ইয়াৰ যি নান্দনিক দৃশ্য আছে যি নৈসৰ্গিক যি পৰিৱেশ এই পৰিৱেশ আমি ইটিভি ভাৰত অসমৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু এই মুহূৰ্তত দেখুৱাইছোঁ পৰ্যটকে যথেষ্ট পৰ্যটকে ভিৰ কৰিছে এই স্থানত আৰু যিহেতু পানীমূৰ অঞ্চল এই যি জলপ্ৰপাতৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু আৰু এই স্থানত পোৱাৰ পৰা আজি যিহেতু নৱবৰ্ষৰ প্ৰথমটো দিনত দেখা পোৱা গৈছে ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা পৰ্যটক আহিছে ইয়াত লগে ভাগে পৰিয়ালৰ সৈতে এসাজ খাই যি নৱবৰ্ষ উদযাপনৰ বাবে ইয়াত দেখা পোৱা গৈছে ব্যাপক প্ৰস্তুতি দাদা আপোনাৰ পৰা জানি ক'ৰ পৰা আহিছে আপুনি আমি কাকীৰ পৰা আহিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ লগতে ভাৰতৰ সকলোকে আহ্বান জনাইছো এই ঠাইলৈ আহক আমাৰ ঠাইখিনি চাওক আৰু ইয়াৰ লগতে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছো কি ক'ব নতুন বছৰটো যিহেতু 2020 যি বৰ্ষটো গৈছে সকলোৰে বাবে মংগলময় হোৱা নাই কৰোণা এটা মহামাৰী আতংকৰ সৃষ্টি কৰি গৈছে বিভিন্ন সমস্যাত জড়ুলা হৈছে কি ক'ব নতুন বছৰটো তেনেকুৱা দিন নাহক 2020 চনৰ দৰে দিন আৰু আমাৰ নালাগে কোনোদিন যাতে তেনেকুৱা সমস্যাবোৰ আমাৰ জীৱনলৈ নাহে কৰোণামুক্ত এখন পৃথিৱী হওক নিশ্চিতভাৱে এক উৎসৱমুখৰ পৰিৱেশ এই যি ডিমা হাছাও জিলাৰ পানীমূল অঞ্চল আছে পানীমূল অঞ্চলৰ পৰিৱেশ আমি ইটিভি ভাৰত অসমৰ দৰ্শকসকলক দেখুৱাইছোঁ সকলোৱে এটাই কামনা কৰিছে যাতে 2020ৰ দৰে পৰিৱেশ পৰিস্থিতি আৰু ঘূৰি নাহক আৰু 2021 যি চনটো আছে সকলোৰে বাবে মংগল হওক সমৃদ্ধিশালী হওক তাৰে কামনা কৰিছে ইয়াত যি পৰ্যটকসকল আছে আৰু নতুন বছৰটোক এনেদৰে উদযাপন কৰা দেখা পোৱা গৈছে ডিমা হাছাও জিলাৰ পানীমূল অঞ্চলত।